ব্রেকিং নিউজ আমি জানাব বিচাৰিছো অসমৰ ওচৰে বলৱৎ হ'ব ইউনিফৰ্ম সিভিল কোড সমূহকৈ ইউচিচি চলিত বিধানসভা অধিবেশনতে উত্থাপন হ'ব ইউচিচি সন্দৰ্ভত বিধেয়ক লগতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী আইন 10 ফেব্ৰুৱাৰীত কেবিনেটত প্ৰস্তাৱ লোৱা হ'ব ইউচিচি বিধেয়কক লৈ পুনৰবাৰ জনাইছো যে অসমৰ ওচৰে বলৱৎ হ'ব ইউনিফৰ্ম সিভিল কোড সমূহকৈ ইউচিচি চলিত বিধানসভা অধিবেশনতে উত্থাপন হ'ব ইউচিচি বিধেয়ক লগতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী আইন 10 ফেব্ৰুৱাৰীত আগন্তুক 10 ফেব্ৰুৱাৰীত কেবিনেটত প্ৰস্তাৱ লোৱা হ'ব ইউচিচি বিধেয়কক লৈ আহি আছে ইউনিফৰ্ম চিভিল কোড চমুকৈ ইউচিচি লগতে বহু বিবাহ প্ৰতিৰোধী আইনো বলৱৎ হ'ব অতি শীঘ্ৰেই 10 ফেব্ৰুৱাৰীত কেবিনেটত ইউচিচি বিধেয়ক উত্থাপন হোৱাৰ সম্ভাৱনা চলিত অধিৱেশনতেই অৰ্থাৎ বিধানসভা অধিৱেশন যিহেতু বৰ্তমান চলি আছে আজি তৃতীয়টো দিন আৰু এই চলিত বিধানসভা অধিৱেশনতে উত্থাপন হ'ব ইউচিচি বিধেয়ক লগতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী আইন 10 ফেব্ৰুৱাৰীত কেবিনেটত প্ৰস্তাৱ লোৱা হ'ব ইউচিচি বিধেয়কক লৈ অসমত অতি শীঘ্ৰে বলৱৎ হ'ব ইউনিফৰ্ম চিভিল কোড চমুকৈ ইউচিচি আৰু চলিত বিধানসভাতেই এই সন্দৰ্ভত যিহেতু ইউচিচি বিধেয়ক উত্থাপন হ'ব ইতিমধ্যে কোৱা হৈছে যে 12-13খনকৈ বিল উত্থাপন হ'ব এইবাৰৰ এই বিধানসভা অধিৱেশনত লগতে আন এটা বিতৰ্কিত বিষয় য'ত বহু বিবাহ মুখ্যমন্ত্ৰীগৰাকী পূৰ্বতে উল্লেখ কৰি আছিল যে বিধানসভাত উত্থাপন কৰা হ'ব এই বহু বিবাহ প্ৰতিৰোধী আইন আৰু এইবাৰ এই চলিত বিধানসভাতেই এই বিবাহ বহু বিবাহ প্ৰতিৰোধী আইনখনো উত্থাপন হোৱাৰ আছে পূৰ্ণ সম্ভাৱনা আগন্তুক 10 ফেব্ৰুৱাৰীত কেবিনেটত প্ৰস্তাৱ লোৱা হ'ব ইউচিচি বিধেয়কক লৈ ইউনিফৰ্ম চিভিল কোড আহি আছে অসমলৈ অতি শীঘ্ৰে বলৱৎ হ'ব ইউনিফৰ্ম চিভিল কোড চলিত বিধানসভা নিৰ্বাচন অধিৱেশনতেই এয়া উত্থাপন হ'ব ইউচিচি বিধেয়কখন লগতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী আইনো ছিনিয়ৰ এছ এছ চি এডিটৰ পাৰ্থজ্যোতি বৰাই মুহূৰ্তত আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে নিউজ ডেস্কৰ পৰা পাৰ্থ ইতিমধ্যে ইউনিফৰ্ম চিভিল কোড চমুকৈ ইউচিচি অতি শীঘ্ৰে অসমত ৰশ্মিতা হয় এই মুহূৰ্তৰ ডাঙৰ খবৰ ইউনিফৰ্ম চিভিল কোড অতি শীঘ্ৰে অসমত প্ৰযোজ্য হ'ব বা অসম বিধানসভাত ইউনিফৰ্ম চিভিল কোড বিধেয়ক উত্থাপিত হ'ব কেবিনেটৰ অনুমোদনৰ পিছতে আৰু উত্থাপিত হোৱাৰ পিছত সেই বিধেয়কখন স্বাভাৱিকতে অসম বিধানসভাত গৃহীত হ'ব আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিগত সময়ত বিভিন্ন সময়ত তেওঁ মন্তব্য কৰি আহিছিলে বিশেষকৈ উত্তৰাখণ্ড সম্পৰ্কত তেওঁ কৈ আহিছিল উত্তৰাখণ্ডত যিধৰণে চিভিল কোড ইউনিফৰ্ম চিভিল কোড বিধেয়কখন উত্থাপিত হ'ব আৰু গৃহীত হোৱাৰ পিছত উত্তৰাখণ্ড মডেলকে অসমত ফ'ল' কৰাৰ পূৰ্ণ সম্ভাৱনা আছে যিহেতু উত্তৰাখণ্ডত ধনী ভোটেৰে ইউনিফৰ্ম চিভিল কোড ইতিমধ্যে গৃহীত হৈছে উত্তৰাখণ্ড বিধানসভাত এতিয়া অসমৰ বেলিকা অসমৰ পাল বুলি এই মুহূৰ্তত ক'ব লাগিব আৰু ইতিমধ্যে খবৰ আহিছে 10 তাৰিখে কেবিনেট বৈঠকত ইউনিফৰ্ম চিভিল কোড বিধেয়কখনৰ যিখন খচৰা প্ৰস্তুত কৰা হৈছিল সেই খচৰাখনৰ সন্দৰ্ভত চৰ্চা হ'ব আৰু কেবিনেটৰ অনুমোদনৰ পিছতে যিহেতু বিধানসভাৰ অধিৱেশন চলি থাকিব অনুমোদনৰ পিছতে সেই বিধেয়কখন বিভাগীয় মন্ত্ৰীয়ে উত্থাপন কৰিব বিধানসভাৰ মজিয়াত আৰু সম্ভৱতঃ যদিহে এই বিধানসভাৰ অধিৱেশনতে ইউ চি চি অসমত গৃহীত হয় তেতিয়া অসম ৰাজ্যৰ দ্বিতীয়খন ৰাজ্য দেশৰ দ্বিতীয়খন ৰাজ্য হ'ব এই ধৰণে ইউ চি চি গৃহীত কৰাৰ দিশত আৰু 182 পৃষ্ঠাৰ আছিলে উত্তৰাখণ্ডৰ ইউ চি চি বিধেয়কখন যিখন ইতিমধ্যে আইনলৈ ৰূপান্তৰ হৈছে আৰু সেই বিধেয়কখনত যিবোৰ দফা আছে সেই অনুৰূপ দফা যদি অসমৰ ইউনিফৰ্ম চিভিল কোড বিধেয়কখনত সন্নিৱিষ্ট হয় তেতিয়া ক'ব লাগিব যিদিনাখনে অসমত ইউনিফৰ্ম চিভিল কোড প্ৰযোজ্য হ'ব সেইদিনাখনৰ পৰাই যিসমূহ সামাজিক আচৰণ সম্বন্ধীয় নিয়ম বা পাৰিবাৰিক সম্বন্ধীয় পৰিয়াল পৰিচালনা কৰিবৰ কাৰণে যিবোৰ নিয়ম সেইবোৰ নিয়ম সকলো ধৰ্মৰ লোকৰ কাৰণে সমান হ'ব বা সমানুপাতিক হ'ব মুছলিম সম্প্ৰদায়ৰ লোকসকলৰ কাৰণে কোনো পৃথক নিয়ম নাথাকিব বা মুছলিম পাৰ্চনেলৰ ক্ষেত্ৰত কোনো চৰিয়াত ল নাথাকিব বহু বিবাহ নিষিদ্ধ হ'ব হিন্দুসকলৰ বেলিকা বহু বিবাহ ইতিমধ্যে নিষিদ্ধ কাৰণ হিন্দু মেৰিজ এক্ট 1954 বহু বিবাহ নিষিদ্ধ কৰি থৈছে মুছলমান সম্প্ৰদায়ৰ কাৰণে এক পৰ্যায়লৈ বহু বিবাহত অনুমতি প্ৰদান কৰা হয় কিন্তু ইউ চি চি প্ৰযোজ্য হোৱাৰ পিছতে বহু বিবাহ সকলোৰে কাৰণে নিষিদ্ধ হ'ব তাৰ সমান্তৰালকৈ হালালা ইদ্দাত তিনি তালাক ইতিমধ্যে কেন্দ্ৰীয় এখন আইনৰ যোগেদি নিষিদ্ধ কৰা হৈছিল হালালা ইদ্দাত ইত্যাদি মুছলমান সমাজত প্ৰচলিত এই আচৰণসমূহ সামাজিক আচৰণসমূহ নিষিদ্ধ কৰা হ'ব এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ কথা বা গুৰুত্বপূৰ্ণ প্ৰশ্নটো হৈছে অসমৰ জনজাতীয় লোকসকল ইউ চি চিৰ আওতাত আহিবনে নাই যদিহে অসমত ইউ চি চি প্ৰণয়ন হয় ক্ষমা কৰিব প্ৰণয়ন হয় জনজাতীয় সম্প্ৰদায়ৰ লোকসকল ইউ চি চিত আহিবনে নাই উত্তৰাখণ্ডৰ বেলিকা দেখা পোৱা গ'ল উত্তৰাখণ্ডত অনুসূচিত জনজাতিৰ অন্তৰ্ভুক্ত জনসংখ্যাৰ পৰিসংখ্যাটো হৈছে 2.5% এই জনজাতীয় লোকসকলক বা
অনুসূচিত জনজাতিৰ অন্তৰ্ভুক্ত হোৱা সম্প্ৰদায়সকলৰ যিবোৰ সামাজিক আচৰণ বা সামাজিক ৰীতি নীতি পৰম্পৰাসমূহ ইউ চি চিৰ বাহিৰত ৰখা হৈছে আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিগত সময়ত কৈছে অসমৰো এছ টি সম্প্ৰদায়ৰ লোকসকলৰ মাজত ইউ চি চি প্ৰযোজ্য নহ'ব গতিকে ইউ চি চি অসমত এই মুহূৰ্তত ক'ব পৰা যায় যদিহে উত্তৰাখণ্ডৰ অনুৰূপ বিধেয়কখন অসমত প্ৰযোজ্য হয় তেতিয়া অসমত জনজাতীয় সম্প্ৰদায় বা যিসকল লোকৰ নাম যিসকল লোক অনুসূচিত জনজাতিত অন্তৰ্ভুক্ত হৈ আছে তেওঁলোকে ইউ চি চি ফ'ল' কৰিব নালাগে অৰ্থাৎ সহজ অৰ্থত ক'বলৈ গ'লে যদিহে কোনোবা জনজাতীয় সম্প্ৰদায় লোকৰ মাজত পৰম্পৰাগতভাৱে বহু বিবাহো যদিহে মই পুনৰ কৈছোঁ যদিহে বহু বিবাহ প্ৰচলিত তেওঁলোকৰ ক্ষেত্ৰত ইউ চি চি নাহিব তেওঁলোকৰ ক্ষেত্ৰত সেয়া আইন বিৰোধী এক আচৰণ বুলি গণ্য কৰা নহ'ব আৰু এটা গুৰুত্বপূৰ্ণ কথা উত্তৰাখণ্ডৰ ইউ চি চিত এটা অতি গুৰুত্বপূৰ্ণ কথা উল্লেখ আছে সেইটো হৈছে যিসকল ব্যক্তিয়ে বা যিসকল দম্পতীয়ে বিবাহ বহিৰ্ভূতভাৱে বা বিবাহ কৰাৰ পূৰ্বে একেলগে থকাৰ সিদ্ধান্ত গ্ৰহণ কৰে যাক ইংৰাজীত লিভ ইন সম্বন্ধ বুলি কোৱা হয় লিভ ইন ৰিলেশ্যন বুলি কোৱা হয় লিভ ইন ৰিলেশ্যনৰ ক্ষেত্ৰতো উত্তৰাখণ্ডৰ ইউ চি চিখনত বিশেষ কিছু নিয়ম অনা হৈছে বিশেষকৈ যিসকলে লিভ ইন সম্বন্ধ স্থাপন কৰিব তেওঁলোকে পঞ্জীয়ন কৰিব লাগিব উত্তৰাখণ্ডৰ বেলিকা আৰু তেওঁলোকৰ যি সন্তান সেই সন্তানে বিবাহিত দম্পতীৰ সন্তানে যি মৰ্যাদা লাভ কৰে সেই অনুৰূপ মৰ্যাদাই লাভ কৰিব লিভ ইন দম্পতীৰ সন্তানে গতিকে অসমতো যদি উত্তৰাখণ্ডৰ মডেলৰ ইউ চি চি বিধেয়কখন আইনলৈ ৰূপান্তৰ হয় অসমৰ বিলিকাও লিভ ইন সম্বন্ধত ৰখা যিসকল দম্পতি যিসকল যিসমূহ কাপোল তেওঁলোকেও পঞ্জীয়ন কৰাৰ চাগৈ প্ৰয়োজনীয়তা আহি পৰিব কিন্তু সেইখিনি কথা আমি ক'ব পাৰিম যেতিয়া আমাৰ হাতত অসমৰ ইউ চি চি বিধেয়কখনৰ খচৰা আহি পৰিব গতিকে এক প্ৰকাৰ ইউ চি চি সন্দৰ্ভত বিষয়বোৰ এনেধৰণেৰে মহিলাৰ ক্ষেত্ৰত বিশেষকৈ উত্তৰাখণ্ডত দেখা পোৱা গৈছিল মহিলাৰ ক্ষেত্ৰত বিবাহৰ বয়স সমানুপাতিক বা সমান পুৰুষৰে সমান কৰাৰ এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু লিভ ইন সম্বন্ধৰ কথা পাতি আছিলোঁ পুনৰ লিভ ইন সম্বন্ধৰ কথালৈ যাওঁ যিসকলে পঞ্জীয়ন নকৰিব সেইসকলক উত্তৰাখণ্ডৰ বেলিকা কিন্তু 3 মাহৰ পৰা 6 মাহৰ জেইলৰ এক ব্যৱস্থা কৰা হৈছে বা সেই ধৰণৰ শাস্তিৰ কথা উল্লেখ আছে গতিকে অসমতো সেই অনুৰূপ নিয়মেই প্ৰযোজ্য হোৱাৰ সম্ভাৱনা অধিক এতিয়া মহিলাৰ বিবাহলৈ যাওঁ মহিলাৰ ইউ চি চিত উত্তৰাখণ্ডত বিবাহৰ বয়স বৃদ্ধি কৰাৰ এক ব্যৱস্থা ৰখা হৈছে এনেভাৱে ৰখা হৈছে যাতে মহিলাসকলে বিশেষকৈ বিবাহ পাশত আবদ্ধ হোৱাৰ আগতেই স্নাতক ডিগ্ৰী লৈ ল'ব পাৰে অসমতো যদি উত্তৰাখণ্ডৰ বিধেয়কখনেই বা আইনখনেই প্ৰযোজ্য হয় বা সেইখনেই গ্ৰহণ কৰা হয় তেতিয়া অসমতো মহিলাৰ বিবাহৰ বয়স বৃদ্ধি কৰা হ'ব বহুবিবাহ নিষিদ্ধ আৰু ইউ চি চিৰ যোগেদি উত্তৰাখণ্ডৰ মুছলমান মহিলাসকলে সন্তান তুলি ল'ব পাৰিব অসমতো যদি সেয়াই প্ৰযোজ্য হয় অসমতো সন্তান তুলি ল'ব পাৰিব ইত্যাদি ইত্যাদি আৰু বিবাহ বিচ্ছেদৰ ক্ষেত্ৰত উত্তৰাখণ্ডত দেখা পোৱা গ'ল যি গ্ৰাউণ্ডসমূহ যি কাৰণসমূহ পুৰুষৰ কাৰণে বা স্বামীৰ কাৰণে থাকিব ক্ষমা কৰিব অনুৰূপ গ্ৰাউণ্ড স্ত্ৰীৰ কাৰণেও থাকিব পত্নীৰ কাৰণেও থাকিব অসমত যদিহে সেইখন বিলেই হয় অসমত অনুৰূপ ধৰণে প্ৰযোজ্য হ'ব কিন্তু এটা কথা মনত ৰাখিব লাগিব অসমত যিহেতু জনগাঁথনি পৃথক উত্তৰাখণ্ডতকৈ গতিকে অসমত পৃথক কেইটামান ক্লজ সন্নিৱিষ্ট হৈ থাকিব পাৰে কিন্তু সকলো আমি গম পাম যেতিয়া আমাৰ হাতত ইউনিফৰ্ম চিভিল কোড বা সমান নাগৰিক সংহিতাৰ বা উমৈহতীয়া নাগৰিক সংহিতাৰ বিধেয়কখন আমাৰ হাতত পৰিব বা আইনলৈ ৰূপান্তৰ হোৱাৰ পিছত প্ৰতিটো দফা যেতিয়া আমাৰ হাতলৈ আহিব আমি তেতিয়া পুনৰ সবিস্তাৰি সন্দৰ্ভত বিশ্লেষণ আগবঢ়াব পাৰিম ৰশ্মিতা নিশ্চয় পাৰ্থ আৰু আপুনি উল্লেখ কৰিছে যে জনগাঁথনি যিহেতু বেলেগ উত্তৰাখণ্ডত গতিকে অসমত কিছু পৃথক হোৱাৰ সম্ভাৱনা আছে যি 10 তাৰিখৰ পিছতে জানিব পৰা যাব কিন্তু এই বিধেয়কখন উত্থাপন হোৱাৰ লগে লগে বিৰোধীয়ে সমালোচনা কৰা বা তেনেধৰণৰ কিবা আপত্তি থকাৰ কিবা স্থল থাকিব পাৰে নেকি পাৰ্থ বিৰোধীয়ে আপত্তি কৰিছে মূলতঃ দেখা পোৱা গৈছে AIUDFৰ বিধায়কসকলে আপত্তি কৰিছে মূলতঃ ইউ চি চি এক সংবিধান প্ৰণত এক বিষয় সংবিধান যেতিয়া প্ৰণয়ন কৰা হৈছিলে 50ৰ দশকত তেতিয়া সংবিধানৰ প্ৰণেতাসকলে অনুচ্ছেদ 44 অন্তৰ্ভুক্ত কৰিছিল আৰু অনুচ্ছেদ 44 হৈছে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিজ উল্লেখ আছে যেতিয়া সময় আহিব প্ৰয়োজন আহি পৰিব ইউ চি চি ভাৰতবৰ্ষত প্ৰযোজ্য কৰা হ'ব আৰু ইয়াৰ উদ্দেশ্যটো হৈছে ভাৰতবৰ্ষৰ সামাজিক আচৰণসমূহক সামাজিক নিয়মসমূহত বা পৰম্পৰাগত ব্যৱস্থাসমূহত বা ব্যৱস্থাসমূহত সকলোৰে কাৰণে এখন সমান আইন হওক যিখন আইন এটা ধৰ্মৰ কাৰণে প্ৰযোজ্য হ'ব সেইখন আইন আনটো ধৰ্মৰ কাৰণে প্ৰযোজ্য হওক আৰু এই সাংবিধানিক ক্ষমতা সংবিধানে 1950ৰ দশকতে দি থৈছিলে আৰু যিহেতু এতিয়া সময় আহি পৰিছে বুলি শাসক দলে ভাবিছে চৰকাৰে ভাবিছে গতিকে তেওঁলোকে ইউ চি চি আনিছে আৰু যিহেতু কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয়ভাৱে ইউ চি চি আইন এখন অনা নাই গতিকে ৰাজ্যসমূহে বিজেপি শাসিত ৰাজ্যসমূহে এখনৰ পিছত আনখন ৰাজ্যই সেই আইনখন প্ৰণয়ন কৰাৰ দিশে তেওঁলোক অগ্ৰসৰ এই মুহূৰ্তত হোৱা পৰিলক্ষিত হৈছে উত্তৰাখণ্ড দেখিলোঁ তাৰপিছত অসম কিন্তু ইয়াত এটা প্ৰশ্ন উত্থাপন হয় বিভিন্ন সময়ত বিশেষকৈ সংখ্যালঘু সম্প্ৰদায়ৰ নেতাসকলে উত্থাপন কৰি আছে এই আইনখন প্ৰণয়ন হোৱাৰ পিছত এই আইনখন সংবিধানৰ পৰিপন্থী তেওঁলোকে ক'ব বিচাৰিছে সংবিধানৰ অনুচ্ছেদ 25ৰ পৰা সংবিধানৰ অনুচ্ছেদ 28ক এই সংবিধান এই ইউ চি চিয়ে উলংঘা কৰে কথাটো হৈছে সংবিধানৰ অনুচ্ছেদ 25 আৰু 25ৰ 26, 27, 28 সংখ্যালঘু লোকসকলক নিজৰ ধৰ্ম প্ৰচাৰ কৰাৰ
স্বাধীনতা প্রদান করে বা অধিকার প্রদান করে, কিন্তু ইয়াত ধর্ম বিশ্লেষকসকলে কব বিচাৰে UCCৰ যোগেদি ধর্মৰ কথা কোৱা হোৱা নাই, ধর্মৰ প্ৰচাৰৰ যি অধিকাৰ, ধর্ম নিজৰ ধর্মটো পালন কৰাৰ যি অধিকাৰ, সেই অধিকাৰ থাকিবই, সেই অধিকাৰ কোনো ধৰণৰ উলংঘা কৰাৰ কথা ভবাই হোৱা নাই UCCৰ যোগেদি। UCC এনে ধৰণৰ এটা বিষয় যিটো বিষয়ৰ যোগেদি সামাজিক বিষয়সমূহ সমাজত এখন সমাজ পরিচালিত হবলৈ যিবোৰ নিয়মৰ প্ৰয়োজন হয়, বিশেষকৈ বিবাহ, বিবাহ বিচ্ছেদ, উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তি বা সম্পত্তিৰ ভাগ ভাগ, পুত্ৰ সন্তান তুলি লোৱা বা সন্তানৰ ভৰণ পোষণ ইত্যাদি যিবোৰ বিষয়, সেই বিষয়বোৰৰ কাৰণে হিন্দু সমাজত বা অন্য ধৰ্মীয় সমাজবোৰত কিছুমান কেন্দ্ৰীয় আইন প্ৰণয়ন কৰা হৈছিলে। উদাহৰণস্বৰূপে হিন্দু মেৰিজ এক্ট, যি আইনৰ যোগেদি হিন্দুসকলৰ বিবাহ আৰু বিবাহ বিচ্ছেদ পৰিচালিত হয়, সেইখন আইন 1954 চনতে প্ৰণয়ন কৰা হৈছিলে। গতিকে 1954 চনত হিন্দু সকলৰ কাৰণে আইন প্ৰণয়ন কৰা হৈছিলে আৰু মুছলমানসকলক সমাজখন আজিও শ্বৰিয়াত ল'ৰ যোগেদি পৰিচালিত হয়, যিটো এটা এক পশ্চাদপদ বিষয় হৈ আছিলে মুছলিম সমাজৰ কাৰণে। গতিকে এক প্ৰগ্ৰেছিভ এক চিন্তাধাৰা বুলি বিশ্লেষকসকলে ক'ব কৰে, UCC এক প্ৰগ্ৰেছিভ চিন্তাধাৰা বুলি বিশ্লেষকসকলে ক'ব খোজে। অৰ্থাৎ সমান অধিকাৰ প্ৰদান কৰাৰ কথা চিন্তা কৰা হৈছে উত্তৰাখণ্ডৰ দৰে যদি গৃহীত কৰা হয় UCC। আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে UDFA এই ক্ষেত্ৰত আচলতে বিৰোধিতা কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে, আৰু পাৰ্থ কোৱা হৈছে যে বহু বিবাহৰ ক্ষেত্ৰত পূৰ্বতে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে এয়া সেইখন আইন প্ৰণয়ন কৰা হ'ব, আৰু বিশেষকৈ সংখ্যালঘু অধ্যুষিত অঞ্চল য'ত আচলতে মহিলাসকলে বিশেষকৈ আচলতে তেনেধৰণে ব্যৱহাৰ কৰি অহা হৈছে, গতিকে এইবাৰ সমান সুবিধা লাভ কৰিব পাৰিব মহিলাসকল যিসকল পূৰ্বৰ পৰা আচলতে এনেধৰণৰ প্ৰাপ্য অধিকাৰৰ পৰা বঞ্চিত হৈছিল, তেওঁলোককো সুবিধা প্ৰদান কৰা হ'ব এইখন আইনৰ জৰিয়তে। হয়, মহিলাসকল উপকৃত হ'ব বুলি বিভিন্ন মহলৰ চৰ্চা লাভ হৈছে UCCৰ যোগেদি। মন কৰিব BJPৰ এটা কোৰ এজেণ্ডা, তেওঁলোকৰ মূল বিষয় UCC, ৰাম মন্দিৰ, UCC আৰু 370, তেওঁলোকৰ তিনিটা মূল বিষয়। ৰাম মন্দিৰ ইতিমধ্যে প্ৰতিষ্ঠা হ'ল, 370 ইতিমধ্যে আঁতৰোৱা হ'ল, আৰু UCC অতি কমেও দুখন ৰাজ্যত, এখন ৰাজ্যতো প্ৰযোজ্য হ'লে আৰু আন এখন ৰাজ্য অসম, আৰু আজি বাতৰি আহিছে ৰাজস্থানতো UCC প্ৰযোজ্য হোৱাৰ দিশে অগ্ৰসৰ হৈছে। অসমত যদিহে 10 তাৰিখে অনুমোদন প্ৰদান কৰে কেবিনেটে, এই বিধানসভা অধিৱেশনতে UCC অসমত, অসমে UCC পাব, আৰু UCCৰ যোগেদি মুছলমান মহিলাসকল উপকৃত হ'ব বুলি এই মুহূৰ্তত বিভিন্নজনে ক'ব বিচাৰে। কাৰণ মুছলমান মহিলাই নহয়, সকলো মহিলা উপকৃত হ'ব, কাৰণ যদিহে মহিলাৰ বিবাহৰ বয়স বৃদ্ধি কৰা হয় আৰু মহিলাসকলক বিবাহৰ পূৰ্বেই উচ্চ শিক্ষা গ্ৰহণ কৰাৰ এক সুবিধা প্ৰদান কৰা হয়, তেতিয়া কেৱল মুছলিম মহিলাসকলেই নহয় হিন্দু মহিলাসকলো উপকৃত হ'ব। পুৰুষৰ বিবাহৰ বয়স যদি 21 আৰু মহিলাৰ বিবাহৰ বয়সো যদি 21 কৰা হয়, তেতিয়া সকলো মহিলা উপকৃত হ'ব, আৰু স্বাভাৱিকতে মুছলমান মহিলাসকল বেছিকৈ উপকৃত হ'ব, কাৰণ তেওঁলোকে অতিৰিক্ত কিছু অধিকাৰ লাভ কৰিব যিবোৰ অধিকাৰ এতিয়া হিন্দু মহিলাসকলে লাভ কৰি আছে বা হিন্দু মহিলাসকলে লাভ কৰিছে। নিশ্চয় পাৰ্থ কিছুমান লাইনত থাকিব। বিৰোধীয়ে এই ক্ষেত্ৰত আচলতে অসুবিধা হোৱা যেতিয়া এই বিষয় উত্থাপন হৈছিল, বিৰোধী কেইটামান মন্তব্য আহি পৰিছে আমাৰ হাতলৈ, আমি আগবঢ়াই লৈছোঁ, তাৰপিছত পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈ থাকিম। মই এটা বস্তু, আগতেও আমি কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা UCC আনিবলৈ কিবা এটা আমি শুনা পাইছিলোঁ, কিন্তু আল্টিমেটলি দেখা পালোঁ যে এই UCCখন টেবুল কৰিব পৰা নাই, বিকজ অফ দেট UCC যদি কৰিব লগা হয় যদি তেনেহ'লে আমাৰ বহুত কাষ্ট কমিউনিটিৰ কথা আছে, আমাৰ হিন্দুৰ মাজতো বহুতখিনি কথা আছে, আমাৰ ৰিলিজনৰ মাজতো বহুতখিনি কথা আছে, তেনেহ'লে আমাৰ যিখিনি ট্ৰাইবেল মানুহ আছে সিহঁতৰো কথা আছে, অৰ্থাৎ এই UCC যদি অনা হ'ব তেতিয়া নিশ্চয় আমাৰ বহুতখিনি কথা বাৰ্তা পাতি কেনে তাৰপিছতে বিল এখন যেতিয়া আহিব, বিল লৈ ডিছকাছ হ'ব, এইটো আমি ক'ব লগা একো নাই, কিন্তু কথাটো হৈছে কি, UCC যেতিয়া আহিব অনাৰ আগতে বহুতখিনি আমাৰ কনষ্টিটিউশ্যনখন চাব লাগিব, আমাৰ সংবিধানখন চাব লাগিব, সংবিধান নচোৱাকৈ আমি হয়তোবা এটা বিল আনিলে আকৌ বিলটো নাল এণ্ড ভয়েড হ'ব, এইটো কাৰণে সংবিধানটো আমি হেৰি কৰি কেনে, সংবিধানক আমি অৱমাননা কৰি কেনে আমি কামটো কৰিবলৈ অকণমান প্ৰব্লেম হ'ব, এইটো কাৰণে আজিৰ দিনত আমি ক'ব বিচৰা নাই আপোনাৰ ছত্তীশগড়ে কিবা বিল কি আনিছে, উত্তৰাখণ্ডে কিবা বিল আনিছে, এই বিলটো আমি চোৱা নাই, আগতে চাব লাগিব, তাৰপিছতে কমেণ্টটো দিব লাগিব। আৰু কমলাখাত এই পুকুৰাচৰীয়া মন্তব্য আছিল যে নোচোৱাকৈ একো ক'ব নোৱাৰি, আনহাতে UCC আইন কোনো কাৰণতে গ্ৰহণযোগ্য নহয় এই মন্তব্য কৰিছে UDFৰ বিধায়ক আমিনুল ইছলামে, তেওঁৰ প্ৰতিক্ৰিয়া আমি আগবঢ়াই লৈছোঁ। UCCটো যিটো সাৰ্বজনীন যদি আইন কৰা হয়, ভাৰতবৰ্ষখন 140 কোটি মানুহৰ এখন বিশাল দেশ, আৰু এই দেশত বিভিন্ন ধৰ্ম, বিভিন্ন ভাষা গোষ্ঠী, বিভিন্ন ধৰণৰ লোকৰ বসবাস, এই ভাৰতৰ নিচিনা এখন ৰাজ্যত UCC বা সাৰ্বজনীন দেৱানী আইন কোনো পধ্যেই গ্ৰহণযোগ্য নহয়। এইখন দেশত যদি একে সামাজিক এটা দেৱানী বিধি কৰা হয়, তেনেহলে সকলো জাতি জনগোষ্ঠী, সকলো ধৰ্মৰ লোকৰ কাৰণে এইটো সম্ভৱপৰ নহব, নিজৰ নিজৰ পৰম্পৰা মতে সকলোৱে নিজৰ সামাজিক আৰু পাৰিবাৰিক কাম কৰক, ইয়াত চৰকাৰৰ আপত্তি কৰিব লগাটো কি, নিজৰ নিজৰ ধৰ্মৰ মতে চবেই কৰক, সংখ্যালঘু সম্প্ৰদায়ৰ লোকসকলক তেওঁলোকৰ ওপৰত এটা বুলডোজ কৰিব বিচাৰিছে, তেওঁলোকক
মানে নির্যাতন করব বিচাৰিছে তেওঁলোকক দমন করব বিচাৰিছে আর ইয়ার জৰিয়তে তেওঁলোকে সাম্প্রদায়িক মেরু বিভাজন রাজনীতি করব বিচাৰিছে আর ভোট ব্যাংকর রাজনীতি করব বিচাৰিছে এনে ধরনের অপ্রয়োজনীয় কথাত লাগাতকেই জনসাধারণক কেনেকে অর্থনৈতিক কেকুরা চেপার পৰা মুক্ত করব কেনেকে দেশক স্বাবলম্বী করব কেনেকে উন্নয়ন করব কেনেকে ঔদ্যোগিকরণ করব নিবনুয় সমস্যা সমাধান করব সেই কামবিলাক করক যাক সরকারের দায়িত্ব হয় সাম্প্রদায়িক মেরু বিভাজন করব বিচাৰিছে বিজেপিয়ে আমিনুল ইসলামের মন্তব্য আনহাতে শেরমান আলীও এই সন্দর্ভত প্রতিক্রিয়া ব্যক্ত করেছে আমি আগবাইছো ইউ চি চিত কি আছে ইউ চি চিৰ বহুত এডভান্টেজো আছে ডিজএডভান্টেজ মই চাব লাগিব এইটো এতিয়াই ক'ব নোৱাৰোঁ এটা সময়তো ধৰক আফটাৰ ব্ৰিটিছ অকুপাইড ইণ্ডিয়া মোষ্ট অফ দি ইণ্ডিভিজুৱেল লজ ৱেৰ নাল এণ্ড ভয়েড ইউনিফৰ্ম ল আনিছে গতিকে চাই লওঁ এইটো কি হয় আৰু শ্ৰীমান আলী হিমাদীৰ মন্তব্য আৰু এই সন্দৰ্ভত আমি কথা পাতি যাম আমাৰ ছিনিয়ৰ এছিষ্টেণ্ট এডিটৰ পাৰ্থ আমাৰ সৈতে সংযুক্ত হৈ আছে তাৰ পূৰ্বে এই সময় বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত পুনৰ এই সন্দৰ্ভত আমাৰ আলোচনা অব্যাহত থাকিব